So yeah, hello everyone. আজি 19 মে পেপাৰখনত কিনো আহিছিলে সেইখিনি আমি চাই লওঁ, ডিছকাছ কৰিম পেজ বাই পেজ। ইমান বেছি অহাই নাই, ইমান বেছি ইম্পৰ্টেণ্ট নাই আজি পেপাৰখনত। চব পলিটিকেল, মানে ইমান পলিটিকেল নিউজ চব কি আছে ন ইণ্ডিয়ান এক্সপ্ৰেছৰ আগতে বাৰু এতিয়া কৰ্ণাটকত হৈ আছে কিন্তু মানে বহুত পলিটিকেল নিউজ আহি আছে পেপাৰত। সাধাৰণতে ইমান পলিটিকেল নিউজ নিদিয়ে। পলিটিকেল নিউজটো আহিছে, তাৰ লগত আপোনাৰ নন চিভিল চাৰ্ভিচেছ কণ্টেণ্ট বহুত আহিছে। এডভাৰটাইজ কেনেকুৱা অহা হৈছে, পেজ হ'ব পেজ 22-23 টোটেল পেজেছ, এডভাৰটাইজে প্ৰায় 4-5টামান পেজ এডভাৰটাইজ, তাৰ লগত আপোনাৰ কেইটামানহে নিউজ থকা হৈছে আজিৰ দিনত, চব পলিটিকেল। এইটো চাই লওক। শ্ৰীনগৰ ছেট ফৰ G20 মিট সামিট টু কনফাৰ্ম বাট পাৰ্টিচিপেশ্যন। অভিয়াছলি আপোনালোকে জানে আহি থকা টাইমত শ্ৰীনগৰত কি হ'ব, আহি থকা টাইমত নহয় মানে মে'তে হ'ব আপোনাৰ শ্ৰীনগৰত G20 হ'ব, G20 চামিট এটা হ'ব, মিটিং এটা হ'ব। এতিয়া এই মিটিংটোৰ কাৰণে বহুত এই যে বম চম যে আমি এই যে টেৰৰিষ্টে যে ফুটাই আছিলে ন, বম চম এইবিলাক দি আছিলে, সেইটো কাৰণে মানে আনষ্টেবিলিটি ক্ৰিয়েট কৰিব বিচাৰিছিলে প্লেচটোত। চ' এইটো ইম্পৰ্টেণ্ট হয়, চাল হ'ব ইম্পৰ্টেণ্ট মানে জানি থোৱাটো উচিত আৰু। মই ইম্পৰ্টেণ্ট ৱৰ্ডটো বহুত ইউজ কৰোঁ। ইম্পৰ্টেণ্ট মই এইটো কিয় ইউজ কৰোঁ, কাৰণ আমাক সেইখিনি নিউজে লাগে আমি পঢ়িবলৈ। আমি এনেতো গোটেই পেপাৰখনতো হেডলাইন পৰ্যন্ত চব পঢ়ি থাকিব পাৰোঁ, কিন্তু এনেকৈ পঢ়িব গ'লে 5 ঘণ্টা লাগিব পেপাৰ। আমি 45 মিনিটছ শেষ কৰিব লাগে, হয় ন 45 মিনিটছৰ ভিতৰত। দিছ 70 শ্ব' এইটো আপোনালোকৰ ইয়াৰ ওপৰত আহিছে, LRSৰ ওপৰত আহিছে, লিবেৰেলাইজ ৰেমিটেন্স স্কিমৰ ওপৰত। এইটো চাই ল'ব। এইটো যোৱাকালি পেপাৰতো আহিছিলে, মোৰ যিমান মনত আছে। আৱাৰ কোৱাণ্টাম লিপ, এইটো মই এতিয়ালৈকে পঢ়া নাই কিন্তু ইম্পৰ্টেণ্ট হয়, এইটো মই পঢ়িব বাকী আছে। নেশ্যনেল কোৱাণ্টাম মিছন অফাৰ্ছ অপৰচুনিটিজ টু ক্ৰিয়েট ইন'ভেশ্যন হাবছ। ত' অভিয়াছলি কোৱাণ্টাম মিছন এইটো বহুত ডাঙৰ, এইটো ছায়েন্স এণ্ড টেকৰ লগত ৰিলেটেড। ছায়েন্স এণ্ড টেক GS3 এইটো ছায়েন্স এণ্ড টেক। ইভেন ইয়াৰ পৰা আমি কি কৰিব পাৰোঁ, অভাৰভিউ যদি আমি ল'ব বিচাৰোঁ নপঢ়াকৈ আৰ্টিকলটো, ইট ইজ নট ডিফিকাল্ট টু ইমাজিন ডেট মেটেৰিয়েল ইন'ভেশ্যন ইন দি কোৱাণ্টাম ডমেইন উইল invigorate the manufacturing-based entrepreneur and ecosystem. Such activities could benefit from the government's support to the Startup India initiative and others. That said, serious challenges need to be overcome. Currently, nearly 12% of startups are deep tech related. Only 12%. Oh, this represents a nearly 35 times increase between, however, less than 3% of this involve manufacturing or material. এইটো হয়, ষ্টাৰ্টআপত আমাৰ মেনুফেকচাৰিঙৰ ইণ্ডাষ্ট্ৰিটো কম আছে, সেইটো হয় বাৰু। ইয়াত আমাৰ এডুকেশ্যনেতো আছে ন আধাখিনি ষ্টাৰ্টআপত। এডুকেশ্যন আহিছে, ফুড আহিছে, ফুডৰ ষ্টাৰ্টআপ বেছি, এডুকেশ্যনৰ ষ্টাৰ্টআপ বেছি আজিৰ দিনত। এতিয়া একাডেমি চাই লওক, বহুত ইউনিকৰ্ণ বনি গৈছে আৰু কি ক'ম, ফিজিক্সৱালা এক্সাম্পল তেনেকুৱা। ক্ৰেডিট কাৰ্ড স্পেণ্ড এপত, এইটো যোৱাকালি যোনটো আহিছে সেইটো আজি এক্সপ্লেইন কৰি দিছে। চ' ইয়াত গোটেইখিনি ইম্পৰ্টেণ্ট আৰু গোটেইখিনি ডিটেইলছ চাই ল'ব। ইয়াত ডটেড লেন্স বুলি আছে, এইটো অন্ধ্ৰ প্ৰদেশৰ এটা নিউজ হয়। ডটেড লেন্স আছে যে Andhra Pradesh government is freeing 2 lakh acre of total lands in a step that will help farmers. So এতিয়া আমি গোটেই কেছটো জানাত হৈছে না, আমি জাষ্ট হোৱাট ইজ ডটেড লেন্স জানিলে হৈ গ'ল। চাওক, আৰু এটা আহিছে এনেকৈ, তামিলনাডুত সুপ্ৰিম কোৰ্টে আপহোল্ড কৰিছে জালিকাট্টু ল। হোৱাট ইজ দিছ ডিকেড অল্ড কেছ? চাওক, এতিয়া ডিকেড অল্ড কেছটো আমি ইমান জানিব দৰকাৰ নাই, কিন্তু জালিকাট্টু হয় কি আৰু সেই ল'টো তামিলনাডুত হোৱাট ৱাজ দি তামিলনাডু ল। চ' তামিলনাডুত কোনটো কি আছিলে সেই ল'টো, চ' আমি সেইখিনি জানিলে এনাফ ফৰ আছ, এণ্ড উই ডণ্ট হেভ টু গো deep in this because it's a state matter in Tamil Nadu. We are not preparing for Tamil Nadu PSC, right? So আমি অভাৰভিউটো জানি থোৱা উচিত। কিয় ভাই, ইণ্ডিয়ান পইণ্ট অফ ভিউ জানিবই লাগিব। ইণ্ডিয়ান
কি হৈ আছে ন, ইণ্ডিয়াত কি হৈ আছে কোনখন ষ্টেটত, উই মাষ্ট ন' এভৰিথিং, উই মাষ্ট ন'। এভৰি চিটিজেন তেখেতকহে কয় যোনে গোটেই ইণ্ডিয়াখনৰ নিউজ জানে, খবৰ ৰাখে। কিন্তু সেয়া আৰু অভাৰভিউ অভাৰভিউ, তাতকৈ বেছি ডিপ নহয়, অভাৰভিউ জানিব লাগে। নিউজ পেপাৰত PhD কৰি একো লাভ নাই, আজি পঢ়িব কাইলৈ পঢ়িলে পাহৰি যাব। চ' লাষ্টত গৈ মেগজিন এনেও পঢ়িবই লাগিব। মানে ষ্ট্ৰেটেজি মই কৈ দিছোঁ, নিউজ পেপাৰ পঢ়ি থাকক, অভাৰভিউ পঢ়ক, ৰাফ ৰিডিং কৰক লাগিলে, এডিটৰিয়েলখিনি অলপ কনচিয়াছলি পঢ়ক, আণ্ডাৰষ্টেণ্ডিং লওক তাৰপৰা। আৰু বাই দি এণ্ড অফ এভৰি মান্থ টেক আ মেগজিন এণ্ড ৰিড ইট। আপোনালোকে ভিজনেছো ল'ব পাৰে, এনি মেগজিন ল'ব পাৰে, বাজিৰামো ল'ব পাৰে, ষ্টাডি আইকিউ ল'ব পাৰে, বহুত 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 এনাফ ৰিচোৰ্চেছ এনাফ। পাকিস্তান ইৰাণ ইনগ্ৰেট বৰ্ডাৰ মাৰ্কেট ইন ফাৰ্ষ্ট মিটিং ইন 10 years, এইটো মানে বহুত ডাঙৰ কথা, বহুত ডাঙৰ কথা। বৰ্ডাৰ মাৰ্কেট খুলিছে ফৰ দি ফাৰ্ষ্ট টাইম। নিউজটোতো আমাৰ ইণ্ডিয়াৰ লগত ৰিলেটেড নহয়, কিন্তু নেইবাৰিং হয়। চ' আমি জানি থোৱাটো উচিত। যেনেকৈ হয় ন ছ'চাইটিত, নেইবাৰত কি হৈ আছে আমি সকলো জানি থাকোঁ। চ' সেইটো কয়, সেইটোৱেই IRটো একে। চ' আমি ঠিক আছে, IR মানে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন। চ' IRটো একে, আমাৰ নেইবাৰত কি হৈ আছে আমি কিন্তু জানি থোৱাটো মানে থ'ব লাগে, ঠিক আছে, আমি জানি থোৱাটো উচিত হয়, মাষ্ট। অ'কে। তাৰপিছত ইকনমি আছিলে আজি। ক্ৰেডিট কাৰ্ডটো এট প্ৰেজেণ্ট ট্ৰেণ্ডিং হৈ আছে, LRS মই কৈছোঁ, NCOৰ পেৰিটি ইন কাৰ্ড ইউজ, 8 ডমেষ্টিক ট্ৰেভেল এজেণ্টছ। এইখিনি ভালকৈ চাব, এই বস্তুটো কৈ আছে কি নাই। এইটো অন গোয়িং নিউজ, এইটো নপঢ়িলেও হৈ যায়, যদি পঢ়িব বিচাৰিছে পঢ়ি ল'ব। কিন্তু চেবি কাক কয়? ছিকিউৰিটি এক্সচেঞ্জ ব'ৰ্ড অফ ইণ্ডিয়া। কাম কি? যোনে ফাৰ্ষ্ট টাইম ৰিডিং কৰিছে, মইতো এইটো ক'ম, এইটো কম্পালচাৰি, আপোনালোকে পঢ়িবই ফাৰ্ষ্ট টাইম। কাৰণ একো গম নাই পোৱা আপোনালোকে চেবি হয় কি, পিন্ধে নে খায় নে কি হয়, হয়নে নহয়? চ' সেইটো চাব চেবি গোটেই বস্তুখিনি। তাৰপিছত চেবি কাম কি, ডিছক্ল'জাৰ নৰ্মছ ফৰ প্ৰাইচ চেনচিটিভ ইনফৰমেশ্যন। কি কৰিছে চেবি, কি কৰি আছে, কি এমেণ্ড কৰিছে, কি এমেণ্ড কৰিছে? ডিছক্ল'জাৰ নৰ্মছ এমেণ্ড কৰিছে। কিহৰ কাৰণে এমেণ্ড কৰিছে? প্ৰাইচ চেনচিটিভ ইনফ'ৰ কাৰণে। চ' তেনেকুৱাকৈ নিউজটো চাই নিউজটো পঢ়িব লাগিব সেইটো দেই। এইটো চাব এই নিউজটো। আজি ইকনমি পেপাৰখনত আহিছে, আৰু বাকী একো নাই। বাকী গভৰ্ণমেণ্ট অফাৰ্ছ অটো PLI 2.0 টু ব্ৰিং টেছলা টু, এইটোতো মই কৈছোঁ, মেনুফেকচাৰিং যে এইটো টেছলাই কৰিব, আমাৰ ইণ্ডিয়াত কৰি দিছে। চ' আমিতো PLI দিবই লাগিব। হোৱাট ইজ PLI? প্ৰডাকশ্যন লিংক ইনচেণ্টিভ। এইটো এক নম্বৰ বেলেগ আৰু এইবিলাক কুৱেশ্যন নুসুধে, এইবিলাক মই পানী কুৱেশ্যন, ঠিক আছে, চাই ল'ব নিশ্চয়। NLG কি হয়? LNG কি হয়? লিকুইফাইড নেচাৰেল গেছ হয়। কি এইটো কি ফিচাৰ্ছ কেইটা? -161 ডিগ্ৰী চেলচিয়াছত হয়। কি হয় এইটো? কম্প্ৰেছ ফচিল ফুৱেল হয়। কি কৰে? হ'লিয় মিথেনৰ পৰা বনায়। চ' তেনেকুৱা নিউজ আহিলে, নিউজটোতো ইম্পৰ্টেণ্ট হয়, কিন্তু LNGটো ইম্পৰ্টেণ্ট হয়, হয়নে নহয় ছাৰ? চ' লিকুইফাইড নেচাৰেল গেছটো ইম্পৰ্টেণ্ট হয়, চ' তাৰ ওপৰত চাই ল'ব, সেয়াই। আৰু আজিৰ পেপাৰখনত আৰু একোৱেই নাই বাকী। চ' 19 মে' পেপাৰখনত এইখিনিয়ে আছিলে। আপোনালোকৰ যদি হেল্পফুল লাগিলে লাইক এটা কৰি দিব। থেংক ইউ।